নমস্কাৰ, মই আচাৰ্য বিনয় কাশ্যপ। আজি আমি জানিম যে বুধ দেৱতা লগ্নৰ পৰা যেতিয়া ট্ৰেনজিটৰ সময়ত পঞ্চম ঘৰত গোচৰ কৰি থাকিব, তেনে সময়ত জাতক বা জাতিকাৰ কেনেকুৱা ধৰণৰ পৰিণাম পাব। সব ট্ৰেনজিট আমি দুই ধৰণে চাব পাৰো। এক ধৰণ হল কি যে লগ্নৰ পৰা আমি ট্ৰেনজিট চাম, আৰু আনটো হল কি চন্দ্ৰ ৰাশিৰ পৰা ট্ৰেনজিট চোৱা দৰকাৰ। এই দুইবিধ বিধানে শাস্ত্ৰই আমাক কয়। কিন্তু তাৰ আগতে আমি জানিব লাগিব যে যিটো গ্ৰহ ট্ৰেনজিট কৰিব তেওঁ লগ্ন কুণ্ডলীৰ লগত কেনেকুৱা ধৰণৰ ৰিলেশ্যন ৰাখে, লগ্নৰ লগত ৰিলেশ্যন কেনেকুৱা ৰাখে, শুভ ফলদায়ী নে অশুভ ফলদায়ী হয়। চাওক, বুধ দেৱতা লগ্নৰ পৰা যেতিয়া 5th হাউচত ভ্ৰমণ কৰি থাকিব, আমি জানিব লাগিব বুধ দেৱতা কোনো এখন কুণ্ডলীৰ কাৰণে শুভ ফলদায়ী গ্ৰহ নে অশুভ ফলদায়ী গ্ৰহ হয়। যদি শুভ ফলদায়ী গ্ৰহ হয় কেনেকৈ আমি গম পাম। চাওক, লগ্নৰ সামান্য সিদ্ধান্ত হল যদি কোনো গ্ৰহ 1, 5, 9, 4, 10 ভাৱৰ অধিপতি হয় তেনেহলে সেই গ্ৰহটো লগ্ন কুণ্ডলীৰ কাৰণে শুভ ফলদায়ী গ্ৰহ হয়। আৰু যদি শুভ জেগাত বুধ দেৱতা যদি উচ্চ অৱস্থাত যদি থাকে তেনেহলে বুধ দেৱতা শুভ ফলদায়ী গ্ৰহ হব। আৰু শুভ জেগাত যদি বুধ দেৱতা শুভ গ্ৰহৰ লগত যদি যুতি বান্ধে তেনেহলে বুধ দেৱতা শুভ ফলদায়ী গ্ৰহ হয়। ঠিক তেনেকে বুধ দেৱতা যদি লগ্ন কুণ্ডলীৰ কাৰণে অশুভ ফলদায়ী গ্ৰহ হয়, যেনে 6, 8, 12 ভাৱৰ অধিপতি হয়, নিচ হয় বা অশুভ ভাৱৰ লগত যদি যুতি বান্ধি থাকে তেনেহলে বুধ দেৱতা কুণ্ডলীখনৰ কাৰণে নকাৰাত্মক দিশবিলাক উজাগৰ কৰে। সেইটো কাৰণে আমি জানিব লাগিব যে বুধ দেৱতা লগ্ন কুণ্ডলীৰ কাৰণে শুভ ফলদায়ী নে অশুভ ফলদায়ী। আৰু যদি শুভ ফলদায়ী হয় তাৰ পিছত লগ্নৰ পৰা পঞ্চম ভাৱত যেতিয়া ভ্ৰমণ কৰিব, মানে 1, 5, 9, 4, 10 ভাৱৰ অধিপতি হয়, শুভ জেগাত উচ্চ হয় বা শুভ গ্ৰহৰ লগত যদি যুতি বান্ধে শুভ ভাৱত, তাৰ পিছত যেতিয়া ট্ৰেনজিটত লগ্নৰ পৰা পঞ্চম ঘৰত যেতিয়া ভ্ৰমণ কৰিব তেনেহলে তেনে জাতক বা জাতিকাৰ সেই 18 দিন, কাৰণ কিয় বুধ দেৱতা এটা ৰাশিত প্ৰায় 18 দিন থাকে, তো সেই 18 দিন ট্ৰেনজিটৰ সময়ত কেনেকুৱা হ'ব, জাতক বা জাতিকাৰ ব্ৰেইন খুব ভালকে চলিব, খুব মাইণ্ড বহুত শাৰ্প হয়, ঠিক আছে, থিংকিং কেপাচিটি বহুত ভাল হয়, তেওঁৰ ভাৱধাৰা চিন্তাধাৰা বহুত বেছি এই 18 দিনত বাঢ়ি যায়। আৰু তেওঁ যদি শ্বেয়াৰ মাৰ্কেটত যদি পইচা লগায় তেনেহলে তেওঁ তাৰ পৰা লাভৱান হয়। আৰু লগতে যদি ক'ৰবাত পইচা লগাইছে কোনোবা ব্যৱসায় বাণিজ্যৰ কাৰণে, তথাপিও তাত যথেষ্টখিনি লাভৱান হোৱা দেখা পোৱা যায়। আৰু ষ্টুডেণ্টবিলাকৰ কাৰণে কি হয়, সেই 18 দিন পঢ়া শুনাৰ কাৰণে যথেষ্টখিনি ভাল হয়। তেওঁলোকৰ মেমৰি শক্তি বহুত বেছি বাঢ়ি যায়, ৰাইটিং স্কিল বহুত বেছি ভাল হয়, আৰু কাম কৰা ক্ষমতা বহুত বেছি বাঢ়ি যায়। লগতে পঢ়া শুনা কৰিলে সেইখিনি বস্তু ইজিলি মনত থাকি যায় এই 18 দিন সময়, যদি বুধ দেৱতা শুভ ফলদায়ী গ্ৰহ হয়। আৰু ঠিক তেনেকে বুধ দেৱতা যদি অশুভ ফলদায়ী গ্ৰহ হয় তেনেহলে কি কৰিব, তেওঁৰ পঢ়া শুনাৰ প্ৰতি কনচেন্ট্ৰেশ্যন কমাই দিব, ফোকাছ কমাই দিব, তেওঁৰ মনত অন্যমনস্কভাৱে থাকিব, বেলেগ কথা চিন্তা কৰিব, পঢ়িব বহাৰ লগে লগে ষ্টুডেণ্টবিলাকৰ অন্য কথা মনত পৰিব। আৰু যদি কোনোবা ব্যক্তি জাজমেণ্টবিলাক তেওঁলোকৰ ৰং হয়, উইক জাজমেণ্ট হয়, ভালকে তেওঁ সিদ্ধান্ত এটা ল'ব নোৱাৰে, ঠিক আছে, আৰু তেওঁৰ ডিচিশ্যনবিলাক যথেষ্টখিনি প্ৰব্লেমেটিক হয়। আৰু যদি শ্বেয়াৰ মাৰ্কেটত পইচা লগায় তেনেহলেও পইচা আদি লছ হোৱাৰ সম্ভাৱনা বহুত বেছি থাকে যদি বুধ দেৱতা লগ্নৰ পৰা 5th হাউচত ভ্ৰমণ কৰি থাকে। আৰু সন্তানৰ যদি কাৰোবাৰ সন্তান হ'বলগীয়া থাকে বা কেঁচুৱা আদিৰ কাৰণেও দিগদাৰ হোৱা দেখা পোৱা যায় যদি বুধ দেৱতা লগ্নৰ পৰা পঞ্চম ভাৱত অশুভ প্ৰভাৱত ভ্ৰমণ কৰি থাকে। এই সৰু সৰু বস্তুবিলাক আমি জানা দৰকাৰ। চাওক, লগ্ন কুণ্ডলীৰ পৰা চাই যে গোটেইখিনি হ'ব তেনেকুৱা নহয়, লগ্ন কুণ্ডলীৰ পৰা আমি ইভেণ্টবিলাক চাব পাৰোঁ, আৰু এই ট্ৰেনজিট কুণ্ডলীৰ পৰা আমি ডে টু ডে লাইফত কি হয় সেইখিনি বিষয়ে জানিব পাৰোঁ। দুখন কুণ্ডলী বেলেগ বেলেগ হয়, দুখন কুণ্ডলী একে নকৰাটোৱে ভাল। খালি আমি গ্ৰহটোক চাব লাগে যে লগ্নৰ কাৰণে গ্ৰহটো শুভ ফলদায়ী নে অশুভ ফলদায়ী, তাৰ পিছত ট্ৰেনজিটত কেনেকুৱা ধৰণৰ পৰিণাম আহিব পাৰে। আশা কৰোঁ এই সৰু সৰু ভিডিঅ'বোৰে আপোনালোকক অলপ হ'লেও ইনফৰমেশ্যন দিব আৰু এষ্ট্ৰলজি জনাত সহায় কৰিব। আপোনালোকেও যদি পাৰে এইবিলাক আপোনালোকৰ কুণ্ডলীত লগাই চাওক, কেনেকুৱা ৰিজাল্ট আহে মোক কমেণ্ট কৰিব। যদি মোৰ ভিডিঅ' চাই ভাল লাগে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ।